नमस्कार बंधु अकल मोर चेनेल जोश आई एस आई पी एस आपल स्वागत जाना। सो मैं आज आपको कम कि एस एस सी जि डि एग्जाम तारे कम्प्लीट सिलेबस कि है क्लासेस आपनलोके साबो पारिबो डेस्क्रिप्शन बक्सर पर डेस्क्रिप्शन बक्सत मैं लिंक दी दिसु लिंकत क्लिक करिकिने आपनलोके डेली ऑनलाइन क्लासेस साबो पारिबो एटु ऑनलाइन क्लासेस टु वाईफाई स्टडी चैनल रे यूट्यूब चैनल इंडियाज नंबर वन लर्निंग यूट्यूब चैनल है बंधु अकल एटु आपनलोके तारे द्वारा क्लासेस बिलाक साबो पारिबो जदि आपनलोके डेली क्लासेस टु साय तेनले आपनलोके गारंटी एसएससी जीडी एग्जाम क्वालिफाई करिबो। सो आपनलोके क्लासेस साबो टु ना पारिबो एटु क्लासेस फ्री है क्लासेस टू एक बारे फ्री डेली क्लासेस है ऑनलाइन क्लासेस लिंकर पर आपनलोके साइ लबो आरो कंप्लीट सिलेबस की है आज आम डिस्कस करिम एसएससी जीडी एग्जाम जदि आपनलोके पास करे तेनाली आपनलोके हबो पारिबो सीआरपीएफ तो जाबो पारिबो बा एसएसबी तो जाबो पारिबो लगते बहुत पोस्ट आसे सेंट्रल आर्म पुलिस फोर्स सीएपीएफ बुली आसे तार पिसत आसे बीएसएफ तो जाबो पारिबो आपनलोके बीएसएफ कारण ये पोस्ट थके और सीआईएसएफ सेंट्रल इंडस्ट्रियल सिक्योरिटी फोर्स कारण पोस्ट आसे बंधु अगले ये और एनआईए नेशनल इन्वेस्टिगेशन एजेंसी एनआईए इते आपनलोके कन्स्टेबल रैंकर गोटे कन्स्टेबल रैंकर आपनलोके जॉब पाबो जदि आपनलोके एसएससी जीडी एग्जाम क्वालिफाई करे तेने होले आज आम डिस्कस करिम यार कम्प्लीट सिलेबस कि है चाह लब और एग्जाम किमानटा मोडत है फर्स्ट आपनलोके दिब लागिब रिटेन एग्जाम रिटेन एग्जाम कंप्यूटर बेस्ड एग्जामिनेशन सीबीई चाह लब पारा आपनलोके सीबीटी बुलियो कय कंप्यूटर बेस्ड टेस्ट बा एग्जामिनेशन सीबीई बा सीबीटी तार पिसत हबो फिजिकल एफिशिएंसी टेस्ट योग्यता शारीरिक योग्यता तार पिसत फिजिकल स्टैंडर्ड टेस्ट आपनलोकर किमान हाइट आसे वेट आसे एबिला गोटे फिजिकल स्टैंडर्ड टेस्ट करिबो आपनलोके फिजिकल एफिशिएंसी टेस्ट पार करार पिसत फिजिकल स्टैंडर्ड टेस्ट जाबो पारिबो तार पिसत आपनलोकर हबो डीएमई माने डिटेल्ड मेडिकल एग्जामिनेशन माने मेडिकल आरो साइलेबा आपनलोके एतु सारीटा स्टेज आथे प्रथम टू पास करार पिसत द्वितीय टू क्वालिफाई करबा तृतीय टू पास चतुर्थ टू साइलेबा आपनलोके एनेके साइलेबा बंधुकल फर्स्ट सो आमी आज डिस्कस करिम कंप्यूटर बेस्ड एग्जामिनेशन माने प्रथम जो रिटेन एग्जाम है कंप्यूटर हम एम सी क्यू हम मल्टीपल चॉइस क्वेश्चन हम ए बी सी डी भितर एट क्लिक कर दी लगे जब सी युद्ध है तेनाली कंप्यूटर ऑप्शन आइबो ए बी सी डी सीट क्लिक कर दी लगे माउस से यू गोटे इजी प्रोसेस बंधु अक गम पाई जाट सो चाहिए कि आए कंप्यूटर बेस्ड एग्जामिनेशन रिटेन एग्जाम प्रथम जी है फर्स्ट आए जेनेरल इंटेलिजेंस एंड रीजनिंग जेनेरल नॉलेज एंड जेनेरल अवेयरनेस एलिमेंटरी मैथमेटिक्स इंग्लिश और हिंदी जिकोनो एटा लब पारिबो जदि आपनलोकर इंग्लिश आ इंटरेस्ट आसे इंग्लिश लब जदि हिंदी इंटरेस्ट आसे हिंदी लब दुटा लैंग्वेजर भितर जिकोनो लब पारिबो साइ लब आरु याते एटु ऑल सिलेबस माने टोटल की आहे क्योर क्योर पर क्वेश्चन आए सो आमी डिटेल दसाम क्योर पर किमान मार्क आए साइ लब जनरल इंटेलिजेंस एंड रीजनिंग 25 क्वेश्चंस 25 मार्क्स साइ लब जनरल नॉलेज एंड जनरल अवेयरनेस 25 क्वेश्चंस 25 मार्क्स एलिमेंटरी मैथमेटिक्स 25 क्वेश्चंस 25 मार्क्स हिंदी आइदर हिंदी और इंग्लिश 25 क्वेश्चंस 25 मार्क्स आपनलोके हिंदी बा इंग्लिश जिकोनो एटा लबो लागिबो टोटल 100 क्वेश्चंस 100 मार्क्स टाइम टू साइलबो परिबो। सो आमी एतिया डिस्कस करिम जनरल इंटेलिजेंसर भितर की टॉपिकर बरा क्वेश्चन आए ए टॉपिक बिलाक आमी आजि साइलबो आरो याते कोनो धरनर नेगेटिव मार्किंग नाइ ए बी सी डी ऑप्शन जदि आपन लगे भूल रॉन्ग आंसर दे तेनले तार कोनो नेगेटिव मार्किंग नाइ आरो आपनर क्वेश्चन आइबा इंग्लिश बा हिंदी 100 मार्क रे तुमे कइसु ए आरो साइ लबा आपन लगे की आए रीजनिंग बा लॉजिकल रीजनिंग साबो लॉजिकल रीजनिंग बा जनरल इंटेलिजेंसर पर एनालॉजिस आए एरिथमेटिक नंबर सीरीज आए एरिथमेटिकल रीजनिंग आए कोडिंग डिकोडिंग डिस्क्रिमिनेशन फिगर क्लासिफिकेशन एबिलाक आपुनि एकर पर 13 लैके साइ लब पारिबो इयारे बाहिर एको नाइ बंधु अकल एटु आपनलोके स्क्रीनशॉट करि थबो आरो एटु टॉपिक टु भाल गई पड़िबो तार पिसत साइलो आमार होल रीजनिंग रे साइलो साइलो लु आमी जनरल इंटेलिजेंस एंड रीजनिंग साइलो लु एत्ते आमी सन जनरल नॉलेज की होर पर आहे साइलो बो एटु ऑल तारे जनरल इंटेलिजेंस रे एटु हिंदी तो आसे किसमें इंग्लिश आरो हिंदी दुटाते आसे जदि आपनलोकर हिंदी इंटरेस्ट आसे हिंदी पर साइलो बो की कय क्लासिफिकेशन को वर्गीकरण कय सीरीज को श्रृंखला कय ए बिलाक आपनलोके साइ लबो तार पिसत जनरल नॉलेज बा जनरल अवेयरनेस टाइम आमी कल्चर आयर पर इकोनॉमिक सीन आए
जेनेरल पॉलिटी जियोग्राफी हिस्ट्री इंडियन कन्स्टिट्यूशन साइंटिफिक रिसर्च स्पोर्ट्स এইবিলাক আপোনালোকে চাই ল'ব। ইয়াৰে পৰা 25% 25 marks এইটো হ'ল ছেকেণ্ড টপিক। এইবিলাক টপিকৰ বাহিৰত আপুনি কাৰেণ্ট এফেয়াৰ্ছ ডেইলি জিকে বা ডেইলি নিউজ আপোনালোকে চাব পাৰিব। চ' এইটো আপোনালোকে ডেইলি জিকে বা ডেইলি নিউজ কৰি কিনে 9টা টপিক আপোনালোকে চাব লাগিব। আপোনালোকে এইটো 9টা টপিকৰ পৰা বাহিৰত একো নাচাব, কাৰণ কুৱেশ্যনটো ইয়াৰে পৰাই আহিব। চ' এতিয়া তাৰে হিন্দীত চাই লওক, জেনেৰেল নলেজৰ হিন্দীত চাই ল'ব। ভাৰত আৰু উচকে পড়োশী দেশৰ সৈতে সম্বন্ধিত প্ৰশ্ন, ভাৰতীয় ইতিহাস আৰু সংস্কৃতি, পৰ্যাৱৰণ, भारत अथवा विश्व के भूगोल पे भूगोल के बारे में वैज्ञानिक अनुसंधान, भारतीय संविधान, अर्थशास्त्र, सामान्य राजनीति, खेल इत्यादि जीटो एटू मैं इंग्लिश कहूँ इतने एटे बस्तु हिंदी आसे। तार पास आपन लोग चाह लो मेथमेटिक्स की है सब एबारे जाब कम्पिटिशन अफ होल नंबर्स डेसिमल एंड फ्रैक्शंस फंडामेंटल अरिथमेटिकल ऑपरेशन इंटरेस्ट मेंसुरेशन नंबर सिस्टम परसेंटेज प्रॉफिट एंड लॉस रेशियो एंड प्रोपोर्शन रेशियो एंड टाइम रिलेशन रिलेशनशिप बिटवीन नंबर्स टाइम एंड डिस्टेंस टाइम एंड वर्क এতিয়া 15টা টপিক আহিব। এইটো 15টা টপিকৰ পৰা বাহিৰত আপোনালোকে একো চাব নালাগে। এইটো 15টা টপিকটো আপোনালোকে ভালকৈ ক্লিয়াৰ কৰি ল'ব আৰু এইটো স্ক্ৰীনশ্বট কৰি থ'ব, এইটো ইম্পৰ্টেণ্ট হয়। তাৰপিছত চাব এইটো মেথ হিন্দীত, যিটো ইয়াতে ইংলিছত আছিল এইটো হিন্দীত আপোনালোকে চাই ল'ব পাৰিব। সৰল ব্যাজ আৰু চক্ৰবৃদ্ধি ব্যাজ চাই ল'ব আপোনালোকে এইটো। আৰু ইংলিছ বা হিন্দী, যদি আপোনালোকে ইংলিছ লয় তেনেহ'লে ইংলিছ, আৰু যদি আপোনালোকে হিন্দী লয় তেনেহ'লে এইবিলাক আহিব চাই ল'ব। হিন্দীত কি কি আহে চাই ল'ব, অশুদ্ধ বাক্যক শুদ্ধ কৰা, মুৱাবৰে বা মুন্তকে অৰ্থ বহুবচন, কিছু বাক্যক লিংগমে পৰিৱৰ্তন, বৰ্তনী কি সামান্য অশুদ্ধিয়া তথা শব্দকে শব্দৰূপ, এইবিলাক চাই ল'ব। আৰু ইংলিছত কি কি এণ্টনিমছ চিনোনিমছ ইডিয়ম এণ্ড ফ্ৰেজেছ স্পেলিংছ এইবিলাকে আহিব বন্ধুসকল, কৰেকশ্যন স্পুটিং ইৰৰছ এইবিলাক আহিব চাই ল'ব। চ' আমাৰ ইংলিছ হ'ল আমাৰ এইটো কম্পিউটাৰ বেষ্ট এক্সামিনেশ্যনৰ 4টা টপিক আমি ডিছকাছ কৰিলোঁ। কি কি আছিল টপিকটো একবাৰ চাই ল'ম, চাই ল'ব বন্ধুসকলে। ইয়াতে এইটো হ'ল ইয়াতে পৰা এইটোতো ডিছকাছ কৰিলোঁ আমি, এইটোও ডিছকাছ কৰিলোঁ, জেনেৰেল এৱাৰনেছো কৰিলোঁ, জেনেৰেল ইণ্টেলিজেঞ্চ বা ৰিজনিঙো কৰিলোঁ, এলিমেণ্টাৰী মেথমেটিক্সো কৰিলোঁ, ইংলিছ বা হিন্দীও আলোচনা কৰিলোঁ আমি টপিকটো। চ' এইটো 4টা টপিক মই যি টপিক দি আছে এইটো টপিকৰ ওপৰত আপোনালোকে ভালকৈ চাব। যদি আপোনালোকে টপিকৰ ওপৰত ভালকৈ চাই তেনেহ'লে আপোনালোকে 100, যদি টোটেল মাৰ্কছ 100 হয় 100ৰ ভিতৰত আপোনালোকে 80+ আৰামছে পাই যাব, যদি আপোনালোকে ডেইলি ক্লাছেছ চাই। যদি আপোনালোকে ক্লাছেছ নাচায় তেনেহ'লে আপোনালোকৰ প্ৰিপাৰেশ্যন ইনকমপ্লিট হৈ যাব বন্ধুসকল, কাৰণ এইটো বহুত কম্পিটিশ্যন বাঢ়ি গৈ আছে। আপোনালোকে ডেইলি ক্লাছেছ চোৱাটো এতিয়া অনিবাৰ্য হৈ পৰিব, নহ'লে ইমান ইজি কথা নহয় এক্সামটো ক্ৰেক কৰা। তাৰপিছত আপোনালোকে যদি এক্সামটো ক্ৰেক কৰে, বৰ্তমান 60 বা 65 বা 70 এনেকুৱাই হৈ যাব কাট অফ, এইটো কাট অফ হয়, এইটো বাঢ়ি যাবও পাৰে আৰু কেতিয়াবা কেতিয়াবা কমো হৈ যাব পাৰে, কিন্তু জেনেৰেলি কম নহয়, জেনেৰেলি বাঢ়িয়ে গৈ থাকে। চ' 70+ পালে আপোনালোকৰ চান্সেছ থাকি যাব। চ' আপোনালোকে ৰিক্স ল'ব নোৱাৰে। আৰু তাৰপিছত চাব, যদি আপোনালোকে ৰিটেন এক্সাম, এইটো যিটো ইয়াতে ৰিটেন এক্সাম আছে, ৰিটেন এক্সাম CBE কম্পিউটাৰ বেছড এক্সামিনেশ্যন কোৱালিফাই কৰে, তেনেহ'লে আপোনালোকে দিব পাৰিব ফিজিকেল এফিচিয়েঞ্চি টেষ্ট। ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আমি ইমান টাইম কম্পিউটাৰ বেছড এক্সামিনেশ্যন ডিছকাছ কৰিলোঁ, এতিয়া আমি ডিছকাছ কৰিম ফিজিকেল এফিচিয়েঞ্চি টেষ্টত কি কি হয় চাই ল'ব। তাক PET বুলিও কয় বা PET বুলিও কয় চাই ল'ব। PET ফৰ মেল কেণ্ডিডেট ল'ৰাৰ কাৰণে, ফৰ ফিমেল কেণ্ডিডেট ছোৱালীৰ কাৰণে চাই ল'ব। ৰেচ 5 কিলোমিটাৰ 24 মিনিটছ, 5 কিলোমিটাৰ দৌৰিব লাগিব 24 মিনিটত, ফিমেলৰ কাৰণে 1.6 মানে 1600 মিটাৰ দৌৰিব লাগিব 8.5 মিনিটত, 8.5 মিনিটছ। আৰু এইটো লাডাখ, যদি আপোনালোকৰ ৰিলিজন লাডাখ হয়, এইটোতো জেনেৰেলি নহয়, এইটো লাডাখৰ কাৰণেই হয়, মানে 1600 মিটাৰ দৌৰিব লাগিব লাডাখৰ ষ্টুডেণ্টে 6.5 মিনিটত, আৰু ছোৱালীয়ে 800 মিটাৰ 4 মিনিটত লাডাখৰ ছোৱালীয়ে, এইটো লাডাখৰ কাৰণেই হয়, এইটো আপোনালোকৰ কাৰণে নহয়, এইটো হয় আপোনালোকৰ কাৰণে PET। আৰু যদি আপোনালোকে এইটো PET কোৱালিফাই কৰে তেনেহ'লে আপোনালোক যাব পাৰিব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট চাই ল'ব। PET এইখিনিয়ে আছে, এইটো এটা বস্তুৱে আছে PET-ৰ মেইন বা ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ মেইন, চাই ল'ব আপোনালোকে। ইয়াতে PET শেষ হ'ল এতিয়া আমাৰ, এতিয়া আমি যাম ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট কি কি আছে যিটো PET কোৱালিফাই কৰাৰ পিছত আহি যায়, চাই ল'ব পাৰিব। চাওক প্ৰথমতে আছে হাইট চাব, 170 হ'ব লাগিব মেল যদি হয়, আপুনি ল'ৰা হয়, আৰু যদি ফিমেল হয় 157 cm হ'ব লাগিব, এইটো চেণ্টিমিটাৰ হয় বন্ধুসকল। আৰু যদি আপুনি SC হয় ST হয় ST শ্বেডুল ট্ৰাইবছ 162.5 cm লাগিব,
আর যদি ফিমেল এস টি হয় তেনেহলে 150 হলে হৈ যাব 150 সেন্টিমিটার। আর আপোনালোকৰ ৰিলাক্সেশ্যন চাই লওঁ, চাই লব বন্ধুসকল ৰিলাক্সেশ্যন। যদি আপুনি নৰ্থ ইষ্টাৰ ষ্টেটৰ পৰা অসমৰ বাহিৰে যিটো অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড, ছিকিম, ত্ৰিপুৰা এইবিলাকৰ পৰা যদি হয় তেনেহলে আপোনালোকৰ হাইট লাগিব 160 সেণ্টিমিটাৰ। আৰু যদি ফিমেল হয় তেনেহলে আপোনালোকৰ লাগিব 147 সেণ্টিমিটাৰ। চ' অসমৰ কাৰণে ইয়াতে নাই নেকি? আছে বন্ধুসকল, অসমৰ কাৰণেও কিছুমান ৰিলেক্সেশ্যন আছে। চাই ল'ম বন্ধুসকল অসমৰ কাৰণে কি কি হয়, ইয়াতে চাই ল'ব বন্ধুসকল। অসমৰ কাৰণে লাগিব 165 হাইট, আৰু লেডিজৰ কাৰণে লাগিব 155 সেণ্টিমিটাৰ হাইট। চাই ল'ব অসমৰ কাৰণেও হয়, হিমাচল প্ৰদেশৰ কাৰণেও হয়, জম্মু এণ্ড কাশ্মীৰৰ কাৰণেও হয়। চাই ল'ব অলপমান আমাৰ কাৰণেও ৰিলেক্সেশ্যন আছে বন্ধুসকল অসমৰ কাৰণেও। এইবিলাক দেখি কিনে অৱশ্যে ভাল লাগে। বেলেগৰ কাৰণে 170 আছে, তেনেহ'লে অসমৰ কাৰণে 165 আছে হাইটটো। তাৰপিছত হাইটৰ পিছত আমি এইবিলাক চাই ল'ব, গোৰ্খা টেৰিটৰিয়েল এডমিনিষ্ট্ৰেশ্যন বা গোৰ্খাসকলৰ কাৰণে যিটো GTA ওয়েস্ট বেঙ্গলের যেটা আমার বোরোল্যান্ডের দরে আছে, গোর্খাল্যান্ড টেরিটোরিয়াল এডমিনিস্ট্রেশন, তার কারণে 157, এটা আমার কারণে নয় বন্ধুকল, এইবিল আমার কারণে নয় বন্ধুকল। আপনার তথাপি চাই লব পারি 157 152, চাই লোক বন্ধুকল। আর তারপর হাইটের পিছত আপনার ফিজিক্যাল স্ট্যান্ডার্ড টেস্টতে পড়ে, এটু PST-তে পড়ে, 3 নম্বর স্টেজ, তাতে আয় চেস্ট চাই লব। চেষ্টটো ফিমেলৰ কাৰণে নাই, চেষ্টটো মানে বুকু কিমান হ'ব লাগিব, এইটো ফিমেলৰ কাৰণে কোনো ধৰণৰ নাই, ইয়াতে কেৱল মেলৰ কাৰণেই আছে, মানে ল'ৰাৰ কাৰণেই আছে, এইটো ছোৱালীৰ কাৰণে নাই। 80 চেণ্টিমিটাৰ হ'ব লাগিব এনে, আৰু এক্সপাণ্ড কৰোঁতে বা ফুলোৱাতে 5 চেণ্টিমিটাৰ বাঢ়িব লাগিব। এইটো কিহৰ কাৰণে? জেনেৰেল SC OBC কেণ্ডিডেটছৰ কাৰণে। ইয়াতেও বন্ধুসকল অসমৰ কেণ্ডিডেটৰ কাৰণে কিছুমান ৰিলেক্সেশ্যন আছে। চাই ল'ম বন্ধুসকল অসমৰ কাৰণে কিমান লাগিব, এইটো ST-ৰ কাৰণে লাগিব 76, এনে 76 সেন্টিমিটার লাগিব, আর এক্সপ্যান্ড বা ফুলোয়াতে 5 সেন্টিমিটার লাগিব। টোটাল হলে 81 হয়ে যাব ফুলোয়াতে 5 সেন্টিমিটার। তারপর আপনাদেরকে চাই লব অসমৰ কাৰণে কি আছে, অসমৰ কাৰণে এনে 78 লাগিব, তারপর ফুলোয়াতে 5, মানে 83 টোটাল চাই লব পাৰিব। ইয়াতে এনে 78, ফুলোয়াতে 5 সেন্টিমিটার। তারপর বন্ধুসকল চাই লব আপনাদের আইবা, তারপর ওয়েট, ওজন কি হিসাবে লব। ফর মেল এন্ড ফিমেল ক্যান্ডিডেটস প্রপোর্শনেট টু হাইট এন্ড এজ পার মেডিকেল স্ট্যান্ডার্ড, মানে মেডিকেল স্ট্যান্ডার্ড, ইয়াতে মেডিকেল স্ট্যান্ডার্ড অনুযায়ী আপনার ওয়েট অনুযায়ী আপনার হাইট হব লাগিব, বা হাইট অনুযায়ী আপনার ওয়েট হব লাগিব, আপনার যিমান উচ্চতা হয় তার অনুযায়ী আপনার ওজন হব লাগিব। হাইট অনুযায়ী ওয়েট, মানি লোক আপনার হাইট আছে 6 ফিট, তেনেহলে আপুনি এটা হেলদি হিউম্যান হবার কারণে আপনার ওয়েট কিমান লাগিব, ওয়েট আপনার লাগিব 65 পৰা 70 লৈ মানিব পাৰিব। যদি ইয়াতে আপনার বহুত ডিফারেন্ট দেখা পায় তেনেহলে আপনার লগত রেজেক্ট হওয়ার চান্স আছে, জেনারেলি নয় তথাপিও এটা চান্সেস থাকে যে আপনার রেজেক্ট হয়ে যাব। যদি আপনার হাইট আছে 5 ফুট 5 ইঞ্চ আর আপনার ওয়েট আছে 46, তেনেহলে নর্মালি আপনার রেজেক্ট হওয়ার চান্স থাকিব বন্ধু অকল। কিন্তু যদি আপনার 5 ফুট 5 ইঞ্চ হাইট আছে তেনেহলে আপনার 50 কেজি ওয়েট আছে, তেনেহলে অলপমান চান্সেস থাকি যাব বন্ধু অকল। সো মিনিমাম ইয়াতে আপনাদের মানি চলিব লাগবে 50 কেজি টুমোর হোক। আর যদি আপনার 6 ফিট আছে, হাইট 6 ফিট আছে আর আপনার ওয়েট আছে মাত্র 46, তেনেহলে আপনাদের রেজেক্ট হওয়ার চান্স বেশি থাকে বন্ধু অকল। আর যদি আপনার 6 ফিট হাইট আছে, ওয়েট আছে 50 হলেও রেজেক হওয়ার চান্স থাকবে বন্ধু অকল। এটা 6 ফিট হাইটের লগতো মিনিমাম 55 লাগবেই, রেজেক হয় বলে একটু একিউরেটলি কব নারি, কিন্তু যদি কম্পিটিশন বাড়ি যায় তেনেহলে হবও পারে। এনেকা হাইট অনুযায়ী ওয়েটটু হব লাগিব। একটু আপনাদের একটা চার্টটু ডাউনলোড করে চাব গুগলের পর, ইমেজের পর, প্রপোর্শনেট টু হাইট এন্ড ওয়েট ফর এ হেলদি হিউম্যান বলে সার্চ করে চাব, আই যাব। সো চাই লোক বন্ধু অকল ওয়েট। আর একটু ডিটেইলড মেডিকেল কি কি হয় চাই লম আমি লাস্ট স্টেজর। একটু আপনার ফিজিক্যাল স্ট্যান্ডার্ড টেস্ট ইয়াতে কমপ্লিট হয়ে যাব, এটু ওয়েট টু চেক করার পিছত। তারপর আপনার আইব ডিটেইলড মেডিকেল এক্সামিনেশন, চাই লব আপনার চাই লব আই ফার্স্ট আই আমার চকুটু, নিয়ার ভিজিয়ান বা ডিস্টেন্ট ভিজিয়ান, মানে এটু চেক করিব খুঁজে যে কারবার মায়োপিয়া, হাইপারমেট্রোপিয়া এইবিলাক যেটা চকুর বেমার হয় এইবিলাক আছে না নাই। সো চাব নিয়ার ভিজিয়ানের কারণে বেটার আইস, মানে ভাল চকু N6 রোজ আই, বেয়া চকুটু হব N9। আর ডিস্টেন্ট ভিজিয়ান মানে দূরত চাবার কারণে বেটার আই 6/6 রোস আই 6/9, যদি আপনার 6/9 হয় তেনে আপনার চকু বেয়া বলে ধরা হব। আর যদি আপনার নিয়ার ভিজিয়ানত N9 হয় তেনে আপনার চকু বেয়া বলে ধরে লওয়া হব। আপনার এইবিল চাই লব পাৰিব বন্ধু অকল।
সো এতিয়া চাব বন্ধুসকল ব্লাড প্রেসার এইবিলাকতো মেডিকেলের বস্তু বন্ধুসকল একটু ভালকে বুঝিব নারি চাই লব 100 পৰা 140 mm এইবিলাক চাই লব পাৰিব টেটু কন্টেন্ট লোকেশন এইবিলাক গোটেই বস্তু আছে বন্ধুসকল ইয়াতে সো বন্ধুসকল কেনে লাগি ৰাজৰ মোৰ ভিডিও যদি আপোনালোকে রিটেন এক্সামের বিষয়ে যদি আপনাদের ক্লাস চাব বিচারে তেনে ডেসক্রিপশন বক্সত লিঙ্ক দিছো ম্যাথসের ক্লাস আছে রিজনিংয়ের ক্লাস আছে গোটাই ক্লাস আছে এটা আপনাদের চাব না পারিব সো চাও বন্ধুকল কিছু মোটিভেশনাল কোট চাম সপনে উনকে পুরে নেই হতে জিনকে বাপ বড়ে হতে সপনে উনকে পুরে নেই হতে জিনকে বাপ বড়ে হতে সপনে উনকে পুরে হতে যো জিত পর লড়ে হতে কসা কথা হয় বন্ধুকল যার মা দেউতা ধনী হয় তারে কেবল হপনটু সম্পূর্ণ নয় যায় জিত করে থাকে মানে জিদ্দি হয়ে থাকে তারে হপনটু পুরা সম্পূর্ণ হয় বন্ধুসকল এটা হিন্দির পর এসামিস আর এসামিসর পর হিন্দিত লবলে অল্পমান টান পাও বন্ধুসকল মই যদি হিন্দিত কব লাগে তেনে হিন্দিতে কই থাকিব লাগিব আর যদি এসামিসত কব লাগে তেনে এসামিসতে কই থাকিব লাগিব সো চাই লব বন্ধুসকল যার মা দেউতা ধনী হয় কেবল তারে সপনটো সম্পূর্ণ নয় যাই জিত করে থাকে তারে সপন সম্পূর্ণ হয় এটু কইছে বন্ধুসকল এতে কিন্তু লড়া ছোৱালীর কারণে মা দেউতা সদায় ডাঙর হয় আর এটু সব বন্ধুসকল হর দিন 17-17 ঘন্টে যাকর পড়াই ইয়া কাম করতে গেলে সিফ এনার্জি নেই বল্কি পাগলপন চাইয়ে হতায় যো করোড়ো মে কিছু এককে পাশে হতায় অসা কথা হয় কারণ 17 আওয়ার্স পড়িবার কারণে এনার্জি সাফিসিয়েন্ট নয় তার কারণে পাগলপন মানে পড়িবার কারণে বেশি পড়িবার কারণে মানে পাগল হব নাকি পাগলের নিচিনা হবে এনেকয় মানুষ সাকসেসফুল হয় বন্ধুসকল বেশিরভাগে আপনাদেরকে গোটাই হিস্ট্রি বা ইতিহাস আপনাদেরকে চাব পারিব সো বন্ধুসকল মোৰ চ্যানেলটো সাবস্ক্রাইব করে দিব আর যদি কিবা ডাউট আছে তেনে কমেন্ট সেকশনত আপনাদের সুদিব পাৰিব সো কেনে লাগিল মোৰ আজিৰ এইটো ভিডিও লাইক করে দিব যদি ভাল লাগিছে আর বন্ধুসকল জয় হিন্দ জয় ভারত জয় অসম লাভ ইউ অল